নমস্কাৰ, আপুনি চাই আছে খবৰ মহানগৰৰ। মই জয়ন্ত মাধৱ গোস্বামী। উৎকট গৰমৰ মাজতে হঠাৎ সলনি হৈছে বতৰ। হঠাৎ কোলা ডাৱৰে আৱৰি ধৰিছে ৰাজ্যৰ আকাশ। গ্ৰীষ্ম প্ৰবাহৰ মাজতে প্ৰান্তে প্ৰান্তে আহিছে ধূলি ধুমুহা। ৰাজ্যত অনাগত চাৰিদিনলৈ বৰষুণৰ আগজাননী। ঠাই বিশেষে বিজুলী ঢেৰেকনিৰে বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ। প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ 16খন জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 12 ঘণ্টাৰ ভিতৰত কামৰূপ মহানগৰ জিলা, কামৰূপ জিলা, ধুবুৰী, দক্ষিণ শালমৰা, মানকাছৰ, কোকৰাঝাৰ, গোৱালপাৰা, মৰিগাঁও, নগাঁও, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আজাৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই। ধাৰাবাহিক গৰম, প্ৰায় দুসপ্তাহজোৰা উৎকট গৰম আৰু নেৰানেপেৰা উৎকট গৰম। গৰমে দহাৰ পিছত এতিয়া ষষ্ঠীৰ বৰষুণ আহিছে যদিও বৰষুণৰ প্ৰবল সম্ভাৱনাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। কোলা ডাৱৰে আৱৰি ধৰিছে ৰাজ্যৰ আকাশ। গ্ৰীষ্ম প্ৰবাহৰ মাজতে প্ৰান্তে প্ৰান্তে ধূলি ধুমুহা আহিছে। ৰাজ্যত অনাগত চাৰিদিনলৈ ধাৰাসাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। ইফালে অত্যধিক গৰমৰ বাবে দিয়া স্কুল বন্ধৰ নিৰ্দেশ বাতিল কৰা হৈছে। কামৰূপ মহানগৰ জিলা প্ৰশাসনে বাতিল কৰিলে পূৰ্বৰ নিৰ্দেশনা। গৰমৰ মাত্ৰা হ্ৰাস হোৱাৰ বাবে সলনি হ'ব এই নিৰ্দেশনা। পৰৱৰ্তী জাননী নিদিয়ালৈকে বিদ্যালয় আৰম্ভৰ সময়সীমা বাহাল থাকিব। কাইলৈ পৰা পূৰ্বৰ 7:30 বজাৰ পৰা 12:30 বজালৈ হ'ব বিদ্যালয়ৰ পাঠদানৰ সময়সীমা। পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বাহাল থাকিব এই নিয়ম। উল্লেখযোগ্য যে প্ৰচণ্ড গৰমৰ বাবে সোমবাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছিল বিদ্যালয়সমূহৰ বন্ধৰ নিৰ্দেশনা। আজি বতৰ বিজ্ঞান কেন্দ্ৰই যি বতৰা দিছে আৰু তাৰ পিছতে বতৰ পুনৰ স্বাভাৱিক হোৱাত বাতিল কৰে এই নিৰ্দেশনা। উল্লেখযোগ্য যে গুৱাহাটীত আজি তাপমাত্ৰা হৈছে 33 ডিগ্ৰী চেলচিয়াছ। সোমবাৰে বিয়লি হোৱা এজাক ধাৰাসাৰ বৰষুণৰ পিছৰে পৰা গুৱাহাটীত হ্ৰাস পাইছে তাপমাত্ৰা। কেৱল গুৱাহাটীয়েই নহয়, ৰাজ্যৰ আন আন প্ৰান্ততো সোমবাৰে বিয়লি হৈছিল ধুমুহা বৰষুণ। গুৱাহাটীত আজি বিয়লিও বৰষুণৰ সম্ভাৱনা। ইতিমধ্যে বৰষুণ আহিছে গুৱাহাটীত। বৰষুণৰ ফলত তাপমাত্ৰা হ্ৰাস পোৱাত সোমবাৰৰ বিদ্যালয় বন্ধৰ নিৰ্দেশনা প্ৰত্যাহাৰ কৰি পুনৰ বিদ্যালয় খোলাৰ নিৰ্দেশনা দিয়ে প্ৰশাসনে। অতীত সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। অসীম, আজিও বৰষুণ আহিছে গুৱাহাটীত আৰু একে সময়তে গুৰুত্বপূৰ্ণ খবৰ এয়াই যে কালি যি নিৰ্দেশনা দিয়া হৈছিল 27 ছেপ্টেম্বৰ পৰ্যন্ত বিদ্যালয় বন্ধ ৰখাৰ সিদ্ধান্ত, কিন্তু সেই সিদ্ধান্ত বাতিল কৰা হৈছে। কাইলৈ পুনৰ স্কুল খুলিব। জয়ন্ত, চাওক, কালিৰ পিছত আজি একেটা সময়তে, কালি যিহেতু 4:20ৰ পিছত এজাক মুষলধাৰ বৰষুণ আহিছিল, সপোনৰ এজাক বৰষুণ আহিছিল, আৰু ঠিক তেনেদৰে আজি কেইটামান মুহূৰ্তৰ পূৰ্বে, যদি আমি কওঁ, প্ৰায় আধা ঘণ্টাৰ পূৰ্বে সমগ্ৰ গুৱাহাটী মহানগৰীত যি ধূলিৰ ধুমুহা, সেই ধূলিৰ ধুমুহা পৰিলক্ষিত হৈছিল, আৰু সেই ধূলিৰ ধুমুহাৰ পিছত এজাক পুনৰ মুষলধাৰ বৰষুণ আহিল, আৰু শীতৰ যি আগমন, সেই শীতৰ আগমনৰ কিন্তু ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গুণ পাইছে প্ৰতিগৰাকী লোকে, কিয়নো কালিৰ এজাক বৰষুণ আৰু আজিৰ বৰষুণজাকৰ পিছত যথেষ্ট পৰিমাণে যি উষ্ণতা বৃদ্ধি পাই আছিল, 39 ডিগ্ৰী পৰ্যন্ত 40 ডিগ্ৰী পৰ্যন্ত যি উষ্ণতা বৃদ্ধি পাইছিল, সেই উষ্ণতা কিন্তু এই মুহূৰ্তত যদি কওঁ গুৱাহাটী মহানগৰত 27 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হ্ৰাস পাইছে। গতিকে স্বাভাৱিকতে প্ৰতিগৰাকী লোকৰ বাবে ভাল খবৰ। আৰু আপুনি যিটো বিষয় ইতিমধ্যে উত্থাপন কৰিছে, কালিৰ দিনটোত যেনেদৰে বিদ্যালয়সমূহ বন্ধৰ ঘোষণা কৰা হৈছিল 24 তাৰিখৰ পৰা, অৰ্থাৎ আজিৰ দিনটোৰ পৰা 27 তাৰিখলৈকে, সেই যি ঘোষণা, সেই ঘোষণাৰ পিছতে বৰষুণ হ'ল, এটা শীতৰ যি পৰিৱেশ, সেই পৰিৱেশ সৃষ্টি হ'ল। গতিকে স্বাভাৱিকতে এই যি সিদ্ধান্ত, এই সিদ্ধান্ত কিন্তু ইতিমধ্যে বাতিল কৰাৰ যি ঘোষণা, সেই ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে। গতিকে জয়ন্ত, এই সিদ্ধান্ত যদিহে বাতিল কৰে, তেনেহ'লে প্ৰতিগৰাকী অভিভাৱকে কিন্তু এই মুহূৰ্তত সেই সিদ্ধান্তক সন্মতি প্ৰকাশ কৰিছে, কিয়নো বিভিন্ন যিসমূহ বিদ্যালয় আছে, সেই বিদ্যালয়সমূহত ইতিমধ্যে পাঠদান আৰু বিভিন্ন যি পৰীক্ষা, সেই পৰীক্ষাসমূহ আৰম্ভ হৈছে। গতিকে পৰীক্ষাসমূহ আৰম্ভ হোৱাৰ সময়ত যদিহে বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হয়, তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলৰ লগতে বিশেষকৈ অভিভাৱক অভিভাৱিকাসকল বিশেষভাৱে তেওঁলোকে আচলতে দুমোজাত পৰে। গতিকে তেনেস্থলত এই শীতৰ যি পৰিৱেশ ইতিমধ্যে আৰম্ভ হৈছে, এই পৰিৱেশৰ লগে লগে যদি যি সিদ্ধান্ত লৈছে চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই, সেই সিদ্ধান্ত কিন্তু এই মুহূৰ্তত সন্মতি জনাইছে বা সন্মতি প্ৰকাশ কৰিছে প্ৰতিগৰাকী অভিভাৱকে। আৰু এই মুহূৰ্তত জয়ন্ত, মই গুৱাহাটী মহানগৰৰ সেই পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। যদি আমি অকণমান ওপৰৰ পৰিৱেশ যদি আমি দেখুৱাওঁ, এখন সুন্দৰ এখন আকাশৰ যি বাতাৱৰণ, সেই বাতাৱৰণ এই মুহূৰ্তত দেখিবলৈ পাব। কেৱল গুৱাহাটী মহানগৰীতে নহয়, প্ৰান্তে প্ৰান্তে এই মুহূৰ্তত বৰষুণ অব্যাহত আছে। কিছু মুহূৰ্তৰ পূৰ্বে মাজুলীৰ পৰা খবৰ আহিছে যে মাজুলীতো মুষলধাৰ বৰষুণ অব্যাহত আছে। তেজপুৰ চহৰতো মুষলধাৰ বৰষুণ
বৰষুণ অব্যাহত আছে গতিকে এই মুহলধাৰ বৰষুণজাকৰ পিছত যথেষ্ট পৰিমাণে যি উষ্ণতা বৃদ্ধি পাইছিল সেই উষ্ণতাৰ পিছত এই যিজাক বৰষুণ আহিলে এই বৰষুণজাকে কিন্তু স্বাভাৱিকতে প্ৰতিগৰাকী লোকৰ মাজলৈ আহাৰ এক ৰেঙনি কঢ়িয়াই আনিছে আৰু প্ৰতিগৰাকী লোকে এই মুহূৰ্তত সুখ অনুভৱ কৰিছে বিভিন্ন লোক আছে বিভিন্ন লোকৰ সৈতে কথা পাতিম বাইদেউ অকণমান কথা পাতিম এজাক বৰষুণ বিভিন্ন লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম এজাক বৰষুণ আহিল বৰষুণ জাকৰ পিছত এটা ঠাণ্ডাময় পৰিৱেশ হৈছে কি ক'ব বহুত দিনৰ গৰমৰ পিছত ঠাণ্ডাটো ভালেই লাগিছে স্বাভাৱিকতে অসীম দেহমন জোৰ পেলাইছে বৰষুণে কালিৰ বৰষুণ ঠিক তেনেদৰে আজিৰ বৰষুণেও দেহমন সকলোৰে জোৰ পেলাইছে কিন্তু অসীম যদি চোৱা হয় বৰষুণ দিলেও কিন্তু বিপদ মহানগৰবাসীৰ সন্মুখত এজাক বৰষুণ দিলে অস্বাভাৱিক হৈ উঠে গুৱাহাটীৰ পৰিস্থিতি চাৰিদিনলৈ ধাৰাষাৰ বৰষুণৰ আগজাননী জাৰি কৰিছে চাওক জয়ন্ত এই যিটো সমস্যা এই সমস্যাটো প্ৰতিগৰাকী মহানগৰৰ প্ৰতিগৰাকী লোকে ভোগ কৰি আহিছে প্ৰতিগৰাকী লোকৰ বাবে যেতিয়াই এজাক বৰষুণ আহে তেতিয়াই এই যি পৰিৱেশ আপুনি কোৱাৰ দৰে যি পৰিৱেশ সেই পৰিৱেশৰ সৃষ্টি হয় গতিকে সেই পৰিৱেশৰ সৈতে গুৱাহাটী মহানগৰৰ প্ৰতিগৰাকী লোকে প্ৰত্যেকটো দিনেই তেওঁলোকে আচলতে বাৰিষাৰ প্ৰতিটো দিনেই তেওঁলোকে মোকাবিলা কৰি আহিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে তাৰ পৰা হয়তো ৰক্ষা পাব লগা উপায় চৰকাৰেও হয়তো বিচাৰি পোৱা নাই বা চৰকাৰে বিচাৰি পোৱালেও বহুত পলম হ'ব কিন্তু শেহতীয়াকৈ যি উষ্ণতা বৃদ্ধি পাইছিল গৰমৰ যি প্ৰকোপ বৃদ্ধি পাইছিল তাপমাত্ৰা যেনেদৰে অতিমাত্ৰাভাৱে বৃদ্ধি পাইছিল তাৰপিছত কিন্তু স্বাভাৱিকতে এই বৰষুণ যি কেইজাক আহিছে বা আজিৰ দিনটোত এই মুহূৰ্তত যিজাক বৰষুণ চুই গৈছে প্ৰতিগৰাকী লোকে আৰু সেইবাবে প্ৰতিগৰাকী লোকে কৈছে এয়া স্বস্তিৰ বৰষুণ ধন্যবাদ জনাইছো অসীম আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বিশাল সমৰ সজ্জাৰে আজি সোণাপুৰৰ কচুতলীত পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছে বাৰদিনীয়া বিৰতিৰ অন্তত প্ৰশাসনে কচুতলীৰ অবৈধ দখলকাৰীৰ বিৰুদ্ধে পুনৰ আৰম্ভ কৰিছে উচ্ছেদ অভিযান দহখন বুলডজাৰেৰে উচ্ছেদ প্ৰশাসনৰ যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ উচ্ছেদস্থলীত মোতায়েন কৰা হৈছে হাজাৰৰো অধিক আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ জোৱান উল্লেখযোগ্য যে 1950 চনৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পাছত অঞ্চলটোত বসতি স্থাপন কৰা সকলো উচ্ছেদ চলাব প্ৰশাসনে শেহতীয়াকৈ প্ৰশাসনে চলোৱা উচ্ছেদৰ বিৰুদ্ধে অঞ্চলটোৰ প্ৰায় 50টা পৰিয়ালে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি আবেদনকাৰী লোকসকলৰ বিৰুদ্ধে 30 ছেপ্টেম্বৰ পৰ্যন্ত প্ৰশাসনে নচলাই উচ্ছেদ লক্ষণীয়ভাৱে প্ৰশাসনে উচ্ছেদৰ জাননী জাৰি কৰাৰ পাছতো বহু লোকে ঘৰ বাৰী এৰি যোৱা নাই মূলতঃ সেইসকল লোকৰ বিৰুদ্ধে আজি প্ৰশাসনে চলাইছে এই উচ্ছেদ অভিযান প্ৰায় 900 পৰিয়ালৰ বাসগৃহ উচ্ছেদৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে বা লক্ষ্য লৈছে চৰকাৰ প্ৰশাসনে সেইমৰ্মে আজি প্ৰায় 150 ঘৰ উচ্ছেদ কৰা বুলি জানিব পৰা হৈছে উচ্ছেদ অভিযানৰ শেহতীয়া আপডেট আমি লাভ কৰিম সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মৌচম বৈশ্যৰ সৈতে মৌচম উচ্ছেদ চলিব আজি আৰু উচ্ছেদ তেনেধৰণে চলিল আৰু পুৱাৰে পৰা আমি দেখুৱাই আছোঁ যে বাসগৃহসমূহ ভাঙি পেলাইছে ম্যাদী মাটিত থকা বাসগৃহসমূহ প্ৰশাসনৰ জে চি বিয়ে আচলতে ভাঙিছে এফালৰ পৰা ভাঙি গৈছে পূৰ্বৰ যিসমূহ ৰঙা চিহ্ন দিয়া হৈছিল সেই বাসগৃহসমূহ প্ৰশাসনে আজি এফালৰ পৰা ভাঙি গ'ল আৰু প্ৰায় 150 আচলতে আজি তেওঁলোকে আজি নিৰ্ধাৰিত লক্ষ্য কৰি লৈছিল যে 150 আচলতে বাসগৃহ আজি ভাঙিব আৰু তেওঁলোকে ইতিমধ্যে ভাঙিলে আৰু যি 6টা ছেক্টৰত ভাগ কৰি লৈছিলে 6টা ছেক্টৰক ভাগ কৰি আচলতে প্ৰশাসনে এই উচ্ছেদ অভিযান চলাইছিল আৰু তাৰ পাছত উল্লেখ কৰিব লাগিব যে যি অৰ্ধসামৰিক বাহিনী যি আৰক্ষীৰ লোক আচলতে কেইবাটাও বেটেলিয়ন আচলতে ইয়াত নিয়োগ কৰা হৈছিল দেখুৱাইছোঁ বাহনসমূহ আৰক্ষীৰ যথেষ্ট সংখ্যক মোতায়েন কৰা হৈছিল আৰু এই আৰক্ষীৰ দল লৈ আচলতে ৰাজচক্ৰ বিষয়া তথা দণ্ডাধীশৰ নেতৃত্বত এই কচুতলী অঞ্চলত উচ্ছেদ চলিছিল আজি আৰু আমি উল্লেখ কৰিছোঁ যে প্ৰায় 150 লক্ষ্য নিৰ্ধাৰণ কৰিছিল 150 বাসগৃহ উচ্ছেদ চলোৱা হ'ব আৰু প্ৰশাসনে সেই উচ্ছেদ আজি চলালে আৰু নিশ্চয়কৈ আমি অতিৰিক্ত উপায়ুক্ত আছে এই ঘটনাস্থলীত তেওঁৰ পৰা মন্তব্য ল'ম আমি জানিব বিচাৰিম আজি কিমান বাসগৃহ উচ্ছেদ চলোৱা হ'ল না আজি যিখিনি বাসগৃহ এইখিনি ইতিমধ্যে আগতেই ইয়াত যিসকল লোক আছিলে তেওঁলোকে খালী কৰি প্ৰায় ওলাই গৈছিলে আজি আমি ইয়াতে উচ্ছেদ কৰিব আহোঁতে
প্রায় প্রতিটো ঘরতে কোনো ব্যক্তি আমি পোৱা নাই। তথাপি তেনেকুৱা যেখানে খালি ঘর আছিল আজি প্রায় 150 মান ঘর তেনেকুৱা আমি মানে ভঙা হয়েছে। আর কিমান মান ভাঙিব বাকি আছে বা কেইদিন চলিব এই অভিযান, উচ্ছেদ অভিযান? আমার যেটো আমার এটা ট্রাইবেল বিলটো আছে, তার যেখানে ইনএলিজিবল মানুষ আছিল সেই গোটেখিনি মানুষরে উচ্ছেদ হব। এতিয়ালৈকে আমার সার্ভেও সমান্তরালভাবে চলি আছে, এতিয়ালৈকে প্রায় 700-800 তেনেকুৱা ধরনের ঘর চিনাক্ত করা হয়েছে। আর যদি আমার সার্ভে চলি থাকার মধ্যে আরো চিনাক্ত হয় তাহলে এখানে যোগ হয়ে গিয়ে থাকবে। আজি যুদ্ধ বাসগৃহ উচ্ছেদ চলিল, এই সময় বাসগৃহ মেয়াদি পত্রা মাতি আসলে মেয়াদি পত্রা মানে যেটা আমার জনজাতি বেল্ট হয়, জনজাতি বেল্টর যখন লোকে থাকিবলৈ যোগ্যতা থাকে তেনেকুৱা ধরনের মাটির মালিক মানুষের দখলত মাটিখিনি নাছিলে। আর এটো আমার জনজাতি বেল্টর নিয়ম মতে এখানে পট্টা মাটি হলেও তেনেকুৱা ধরনের যেটো তার ট্রান্সফার আছিল সেই ট্রান্সফারটা অবৈধ হয়। উল্লেখ করা হয়েছে 1921 চনের আগত অহা বা ট্রাইবেল বেল্ট এন্ড ব্লক গঠন করার আগত যখন লোক আইসিল সেই সকল লোকের ক্ষেত্রে এই উচ্ছেদ নহব না? গোটে বস্তুখিনি আপনার আইনের গণ্ডিতে হব, যেহেতু আইনত আছে কোনখিনি মানুষ ইয়াতে থাকিব পাৰিব, গতিকে যিখিনি মানুষ আইনের মতে থাকিব পাৰিব সেইখিনি মানুষের উপর নিশ্চয় উচ্ছেদ নহয়। ধন্যবাদ জানাইছো। এয়া আসলে কামরূপ মহানগর জেলা অতিরিক্ত উপায়ুক্তগী মন্তব্য। আর উল্লেখ করেছে যে ইতিমধ্যে যখন বেল্ট এন্ড ব্লকের যোগ্যতা না থাকে সেই সকল লোকক উচ্ছেদ চলা হব কচুতলিত। আর বর্তমান আজি যি সকল ছয়টা সেক্টর আসলে উল্লেখ করা হয়েছে, ছয়টা সেক্টর বিভক্ত করে এই উচ্ছেদ অভিযান চলাইছিল। আর ইয়ার আসলে প্রায় 150 আসলে ঘর উচ্ছেদ চলা হল। আর পূর্বতে উল্লেখ করেছো যে আর প্রায় 800-900 আর পুনের বাসগৃহ আসলে যি আছে সেই বাকি থাকা অংশ পুনের উচ্ছেদ চলিব কাইলৈ। আর কাইলৈ প্রায় উল্লেখ করেছে যে এই সম্পূর্ণরূপে জনজাতীয় আবেষ্টনী ভূমি বেদখলমুক্ত বা মেয়াদী মাটিত যখন অযোগ্য লোকে বসবাস করে আছে সেই সমূহ বাসগৃহ উচ্ছেদ করা হব। জয়ন্ত ধন্যবাদ। মৌসুম ইফালে গোয়ালপাড়া জেলার লক্ষীপুরের বান্দরমাথা সংরক্ষিত বনাঞ্চলত উচ্ছেদ অভিযান বন বিভাগের। 55 হেক্টর ভূমি দখল করা লোকসকলক উচ্ছেদ, প্রশাসনের ভূমি এদিবলৈ 4 সেপ্টেম্বরত বেদখলকারীক জাননী জারি করেছিল বন বিভাগে। 19 সেপ্টেম্বরত পুনের বেদখলকারীক ভূমি এদিবলৈ ঘোষণা করা হয়েছিল। ইতিমধ্যে সংরক্ষিত বনাঞ্চলখনত 15খন এক্সেভেটরে উচ্ছেদ চলাইছে বন বিভাগ প্রশাসনে। গোয়ালপাড়া জেলার এয়া লক্ষীপুরের বান্দরমাথা সংরক্ষিত বনাঞ্চল উচ্ছেদ অভিযান বন বিভাগের, যত 55 হেক্টর ভূমি দখল করা লোকসকলক উচ্ছেদ চলায়। আজি পুয়ার ব্যাপক সমার সজ্জারে গঠিত নিরাপত্তারক্ষীর মাজত প্রশাসনের উচ্ছেদ অভিযান। কেইবাটাও ঘর, কেইবাটাও পকী ঘরত চলিল বুলডোজারের কোব, কেইবাটাও পকী ঘর জেসিবিরে ভাঙি এনেদরে চুরমার করে পেলা হয়। 19 সেপ্টেম্বরত পুনের বেদখলকারীক ভূমি এড়িবলে ঘোষণা করা হয়েছে। 4 সেপ্টেম্বরতো জাননী জারি করা হয়েছিল, কিন্তু তারপিছতো একাংশ লোকে আকুরগোস্থিতিরে তাতেই আছিল। আর অবশেষত আজি প্রশাসনে 15খন এক্সেভেটরে উচ্ছেদ অভিযান চলায়। পরবর্তী সময়সাতো পুনের চলিব উচ্ছেদ অভিযান। আমি অধিক খবর লাভ করবলে সংযুক্ত হয়েছো গোয়ালপাড়ার আমার সাংবাদিক রিঙ্কু দাসর সুত্রে। রিঙ্কু, আজির অভিযান সম্পন্ন হয়েছে নে চলি আছে এটা উচ্ছেদ অভিযান? পরবর্তী সময়ত কেতিয়া চলিব পুনের উচ্ছেদ? কিমান পরিয়ালক উচ্ছেদ করা হল আজি? হয় জয়ন্ত, কব লাগিব আজি পুয়ার ভাগর পরায় গোয়ালপাড়া জেলার লক্ষীপুরের যে বন্দর মাথা সংরক্ষণ বনাঞ্চল আছে, বনাঞ্চল ইতিমধ্যে বন বিভাগের বৃহৎ উচ্ছেদ অভিযান। প্রায় 55 হেক্টর ভূমি ইতিমধ্যে বেদখল হয়ে আছিল সেই অঞ্চলত। আর সেই অঞ্চলের বেদখল হওয়া লোকসকল দুমা পূর্বে বন বিভাগে ইতিমধ্যে এখন জাননী প্রেরণ করেছিল। আর জাননী প্রেরণ করার পাছত বহু লোক এই জাননী পাই পেলায় সেই ঠাইর পর আঁতরে গেছে, কিন্তু কিছু লোক সেই ঠাইতে আছিল। আজি পুয়া 9 বজার পরায় অসম আরক্ষী, CRPF বাহিনী আর বন বিভাগের বৃহৎ দল এটা গিয়ে পেলায় যে উচ্ছেদ অভিযান চলাইছিল। আর এই উচ্ছেদ অভিযান যে কোনো অপ্রীতিকর পরিস্থিতি সৃষ্টি হয় তাকলে কিন্তু সম্পূর্ণরূপে সস্তময় আছিল যে বন বিভাগ, অসম আরক্ষী বা CRPF বাহিনী হোক। আমি পুনের কৈছো যে 55 হেক্টর যে ভূমিত ইতিমধ্যে বছর ধরে বেদখল করে আছিল। আর সেই বনাঞ্চলত ইতিমধ্যে অবৈধভাবে যে মসজিদ এটা সাজিছিল, পানি যোগান আঁচনিও কিন্তু ইতিমধ্যে
বন্দী বিভাগের জড়িয়ে ইতিমধ্যে ভাঙি গলা দেখবলে পাওয়া গেছে। কিন্তু আজি কিছু সময় পূর্বে ইতিমধ্যে সমাপ্ত হয়েছে যে উচ্ছেদ অভিযান, আর কাইলে পুনের পুয়া 9 বজার পরে উচ্ছেদ অভিযান চলাব জানিব দিছে আমাক বন বিভাগে। হয় জয়ন্ত, হয় রিঙ্কু, ধন্যবাদ। চিকাৰ ছবিৰ টীম উপস্থিত হয় চাইবাৰ ক্ৰাইম ব্ৰাঞ্চত। চাইবাৰ ক্ৰাইমৰ থানাত উপস্থিত হয় এটা ইউটিউব চেনেলৰ গৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে টীম চিকাৰে। টেক ইউ ক্ৰেছ নামৰ ইউটিউব চেনেলটোত হললৈ নোযোৱাকৈ ঘৰতে ছবিখন উপভোগ কৰিবলৈ পাব বুলি উল্লেখ কৰিছিল এজন যুৱকে। ছবিখন ভাইৰেল কৰাৰ অভিযোগত ছবিখনৰ পৰিচালক দেৱাংকৰ বৰগোহাঁই আৰু ছবিখনৰ নিৰ্মাণত জড়িত শিল্পী কলা কুশলীয়ে চাইবাৰ থানাত দাখিল কৰে এজাহাৰ। চাইবাৰ ক্ৰাইম থানাত এজাহাৰ টীম চিকাৰৰ ছবিখন ভাইৰেল কৰাৰ অভিযোগত গোচৰ ৰুজু। ঘৰতে ছবিখন চাব পাৰিব বুলি কৈছিল এই ইউটিউব চেনেলটোত। এই চেনেলটোৰ নাম হৈছে টেক ইউৰ ক্ৰেছ। আমি আজি ৰাতিপুৱা ইউটিউবত এটা ভিডিঅ' পালোঁ। ভিডিঅ' পাই পেলাই তেওঁ একচুৱেলি তেওঁ হেৰি কৈছে, হিন্দীতে কৈছে, হিন্দীত কৈছে আৰু তেওঁৰ মানে কিন্তু তেওঁৰ থাম্বনেইলটো অসমীয়াত আছে। তেওঁ কৈছে যে আপোনালোকে হললৈ যাব নালাগে, চিকাৰ মুভিখন মোৰ তাত মোৰ লগত আছে। তেওঁৰ আঁতৰ ছেকেণ্ড ভিডিঅ' এটা আপলোড কৰিছে। সেই ভিডিঅ'টোত তেওঁ মানে তেওঁৰ লেপটপ এটাত তেওঁ হেৰি দেখাইছে, ডেস্কটপতে তেওঁ ফাইল এটা দেখাইছে, এই ফাইলটো মোৰ লগত আছে। গতিকে আপোনালোকে যিয়ে ইণ্টাৰেষ্টেড মোৰ টেলিগ্ৰাম চেনেলত জইন কৰক আৰু তেওঁ তেতিয়া মানে তেওঁ ফাইলটো দিব মানে। এতিয়া সেইটোকে ইয়াত ক'বলৈ আহিলোঁ। এতিয়া তেওঁলোকে এটা থানা এতিয়া কি হেৰি লয়, চাইবাৰ চেলে কি ব্যৱস্থা লয়। কোকৰাঝাৰত ভুৱা কল চেণ্টাৰৰ ঘাটি উৎকট। সুভাষপল্লীত ভুৱা কল চেণ্টাৰ সিল কৰে আৰক্ষীয়ে। ভুৱা কল চেণ্টাৰৰ পৰা আপত্তিজনক নথি পত্ৰ জব্দ। ভুৱা কল চেণ্টাৰ কাণ্ডত দুজনক গ্ৰেপ্তাৰ। উত্তৰ প্ৰদেশৰ 2 প্ৰবঞ্চকক গ্ৰেপ্তাৰ আৰক্ষীৰ। ধৃত 2 প্ৰবঞ্চকক মাৰাথন জেলা কোকৰাঝাৰ আৰক্ষীৰ। শীঘ্ৰেই আৰু কেইবাজনো জালত পৰাৰ সম্ভাৱনা। ভুৱা কল চেণ্টাৰ উৎখাত কৰা হৈছে কোকৰাঝাৰত। সুভাষপল্লীত ভুৱা কল চেণ্টাৰ এটা সিল কৰিছে আৰক্ষীয়ে। এই কল চেণ্টাৰৰ জৰিয়তে গুৱাহাটীত এটা চক্ৰই কোটি কোটি টকা আত্মসাত কৰিছিল, বিভিন্ন গ্ৰাহকৰ পৰা লুটিছিল, দেশ বিদেশৰ বহু লোকক টাৰ্গেট কৰি লৈছিল। গুৱাহাটীত এটা বৃহৎ নেটৱৰ্ক ইতিমধ্যেই আৰক্ষীয়ে উৎখাত কৰিছিল ইয়াৰ পূৰ্বে। এইবাৰ কোকৰাঝাৰতো ভুৱা কল চেণ্টাৰ পাতি এনেদৰে বিভিন্ন ধৰণৰ প্ৰবঞ্চনাত জাল পেলাইছিল এটা চক্ৰই আৰু সেই চক্ৰটোক উৎখাত কৰা হৈছে। সুভাষপল্লীত থকা এই ভুৱা কল চেণ্টাৰটো ইতিমধ্যে সিল কৰি দিছে আৰক্ষীয়ে। লগতে আপত্তিজনক নথি পত্ৰ জব্দ কৰা হৈছে। এই কাণ্ডত জড়িত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। উত্তৰ প্ৰদেশৰ 2 প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে। বহুতখিনি বস্তু সিজ কৰা হৈছে। ঠিক আছে, হ'ব। অফিচিয়েল কাম কৰা ছোৱালী সকলৰ এইটো একচুৱেলি আমাৰ তদন্তৰ কাৰ্যত আমি কৰি আছো। কোকৰাঝাৰৰ পৰা আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে সংযুক্ত হৈছোঁ। সুৰজ, উত্তৰ প্ৰদেশৰ 2 যুৱকে আহি এনেদৰে প্ৰবঞ্চনাৰ জাল পেলাইছিল, ভুৱা কল চেণ্টাৰ খুলিছিল কোকৰাঝাৰত, ইতিমধ্যে এই চক্ৰ উৎখাত কৰা হৈছে, শেহতীয়া আৰু কি খবৰ আছে আপোনাৰ হাতত? হয় জয়ন্ত, ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত যিবিলাক অনলাইন ট্ৰেডিং, বিশেষকৈ YBY-ৰ লগতে বিভিন্ন ধৰণৰ অনলাইন ট্ৰেডিঙৰ যি চৰ্চিত বিষয়, সেই বিষয়টোৱে ৰাজ্যজুৰি তোলপাৰ লগোৱাৰ সময়তে আজি কোকৰাঝাৰ চহৰৰ মাজমজিয়া সুভাষপল্লীত এটা ভুৱা কল চেণ্টাৰ স্থাপন কৰিছিলে এটা চক্ৰই, যি চক্ৰটোৰ দুগৰাকী যুৱকক ইতিমধ্যে কোকৰাঝাৰ আৰক্ষীয়ে আটক কৰিছে। আৰু ইতিমধ্যে আৰক্ষীয়ে এক সূত্ৰত প্ৰকাশ যে আৰু তেওঁলোকৰ লগত জড়িত যিকেইজন আৰু তেনেধৰণৰ প্ৰবঞ্চক আছে, সেইসকলকো অতি সোনকালে আৰক্ষীৰ জালত পৰিব। আৰু আৰক্ষীৰ আন এটা তথ্য সদৰি কৰা মতে, যিহেতু সমগ্ৰ ঘটনা আজি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, বিগত জুন মাহৰ পৰাই তেওঁলোকে উক্ত যি সুভাষপল্লী স্থান, সুভাষপল্লীত ভুৱা কল চেণ্টাৰটো স্থাপন কৰি তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰলোভনেৰে কাৰোবাক চাকৰি বাকৰি দিব বুলি বিজ্ঞাপন পৰ্যন্ত দিছিলে। আৰু আজি এই মুহূৰ্তলৈকে আৰক্ষীয়ে ধৃত যুৱকদ্বয়ৰ পৰা
12টাকৈ মোবাইল ফোনৰ লগতে 45,000 নগদ টকা এতিয়ালৈ তেওঁলোকে উদ্ধাৰ কৰিব পাৰিছে আৰু বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ তেওঁলোকে জব্দ কৰিছে আৰু আটাইতকৈ লক্ষণীয় বিষয়টো যে হ'ল স্থানীয় যি যুৱক যুৱতী বিশেষকৈ যুৱতীসকলক এই প্ৰবঞ্চকৰ দলটোৱে ব্যৱহাৰ কৰিছে আৰু কাৰোবাক কাৰোবাক চাকৰি দিয়াৰ প্ৰলোভনেৰে তেওঁলোকে ব্যৱহাৰ কৰিছিল আৰু যুৱতীসকলৰ জৰিয়তে বিভিন্ন ব্যক্তিক তেওঁলোকৰ যি প্ৰবঞ্চনাৰ জাল সেই জালত পেলাই ধন আহৰণৰ কৌশল আহৰণ চেষ্টা কৰিছিল বুলি আৰক্ষীয়ে জানিব দিছে। জি এম চি এইচত মৰণোত্তৰ পৰীক্ষা কৰা হ'ল মঙলদৈ পদুমপুখুৰী হাইস্কুলৰ জ্যেষ্ঠ ছাত্ৰৰ আক্ৰমণত মৃত্যু হোৱা ভৱেশ ডেকা নামৰ নৱমান শ্ৰেণীৰ ছাত্ৰজনৰ মৃতদেহৰ ফৰেনচিক দলৰ উপস্থিতিত কৰা হৈছে মৰণোত্তৰ পৰীক্ষা। ইতিমধ্যে ছাত্ৰজনক মৃত্যুৰে জড়িতৰ অভিযোগত এজন ছাত্ৰ গ্ৰেপ্তাৰ কৰাৰ লগতে আন তিনিজনক আজি আদালতত হাজিৰ কৰোৱা হয়। আনহাতে ঘটনা সন্দৰ্ভত সোধা পোছাৰ বাবে সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰীক 8 ঘণ্টা ধৰি সোধা পোছা কৰাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হয়। উল্লেখযোগ্য যে সোমবাৰে দৰঙৰ পদুমপুখুৰী হাইস্কুলত জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত মৃত্যু হৈছিল ভৱেশ ডেকা নামৰ এজন নৱম শ্ৰেণীৰ ছাত্ৰৰ। দশম শ্ৰেণীৰ ছাত্ৰৰ প্ৰহাৰত মৃত্যু হৈছিল নৱম শ্ৰেণীৰ ভৱেশ ডেকাৰ। শেহতীয়া খবৰ লাভ কৰিম। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে। নৱজ্যোতি, আজি আদালতত হাজিৰ কৰাৰ কথা আছিল, আৰু কি কি তথ্য আছে? আচলতে জয়ন্ত, সমগ্ৰ ঘটনা যদি আমি কওঁ তেতিয়াহ'লে সমগ্ৰ ঘটনা আৰক্ষীয়ে তদন্তৰ পিছত আচলতে যে আটক কৰিছিল, গ্ৰেপ্তাৰ কৰিছিল দশম শ্ৰেণীৰ ছাত্ৰগৰাকীক, আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত সোধ পোছ কৰাৰ পিছত আজি মঙলদৈ অসামৰিক চিকিৎসালয়ৰ স্বাস্থ্য পৰীক্ষা কৰি আদালতত ইতিমধ্যে হাজিৰ কৰোৱা হৈছে। আৰু হাজিৰ কৰোৱাৰ পিছত এতিয়ালৈ জানিব পৰা হোৱা নাই যে আৰক্ষী নিজৰ জিম্মাত ল'বনে আচলতে শিশু গৃহলৈকে প্ৰেৰণ কৰিব, যিহেতু বকুলৈকে প্ৰেৰণ কৰিব বুলি আমি জানিব পাৰিছোঁ ইয়াৰ পিছত, কিন্তু এতিয়া সেই কথা এতিয়া জানিব পৰা হোৱা নাই যিহেতু আদালতত সোধপোছ অব্যাহত আছে। কিন্তু এতিয়ালৈকে ক'ব পৰা হোৱা নাই যে জেললৈ পঠাব নে আৰক্ষী জিম্মাত ল'ব। কিন্তু এটা কথা ক'ব লাগিব, যি তিনিগৰাকী ছাত্ৰক নৱম শ্ৰেণীৰ তিনিগৰাকী ছাত্ৰক সাক্ষী হিচাপে লৈ অনা হৈছিল, সাক্ষী হিচাপে অনা তিনিগৰাকী ছাত্ৰক ইতিমধ্যে যাবলৈ দিয়া হৈছে ঘৰলৈকে। এই মুহূৰ্তত ৰাইজৰ কি দাবী, স্থানীয় ৰাইজৰ ভুক্তভোগী পৰিয়ালটোৰ এই মুহূৰ্তত কি দাবী? নিশ্চয়কৈ, যিহেতু আৰু ইয়াৰ লগে লগে কথা ক'ব লাগিব যে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিবৰ কাৰণে যিহেতু মৃতদেহ ঘৰলৈকে লৈ অনা হৈছে, সকলো ৰাইজ গোট খাইছে, সকলোৰে এটাই দাবী যে এগৰাকী কণমানি আচলতে যি ছাত্ৰৰ যি মৃত্যু, এই মৃত্যুৱে সমগ্ৰ অঞ্চলজুৰি সকলো চাপ পৰিছে, সমগ্ৰ ঘটনাৰ যাতে উচিত তদন্ত হওক আৰু এই ধৰণৰ ঘটনা যাতে দ্বিতীয়বাৰ নহওক তাৰ ব্যৱস্থা কৰক শিক্ষকসকলে, কাৰণ শিক্ষকসকলৰ কাৰণে হোৱা বুলি বাৰম্বাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু শিক্ষকসকলৰ বিদ্যালয়সমূহত যাতে এইসমূহ ক্ষেত্ৰত অলপ নিৰীক্ষণ দিয়ক, এই ধৰণে দাবী জনাইছে স্থানীয় ৰাইজে, আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্ত কৰি উচিত শাস্তি দিয়াৰ দাবী জনাইছে পৰিয়ালৰ লোকেও। ধন্যবাদ নৱজ্যোতি। খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।